যানবাহন আইন অমান্য করা সকলৰ পৰা জৰিমনা বিহি সেপনত আৰক্ষীয়ে সংগ্ৰহ কৰিলে 12,000 টকা জব্দ কৰিলে বিলাতী হুৰা মুখ্যমন্ত্ৰী মটৰচাইকেল চালক আৰু আৰোহী দুয়োজনে হেলমেট পিন্ধিব লাগিব বুলি ঘোষণা কৰাৰ পিছতে ৰাজ্যৰ ভিন্ন প্ৰান্তত আৰক্ষীয়ে মটৰচাইকেলৰ ওপৰত ৰাখিছে কাৰা নজৰ মৰাণৰ সেপনতো মৰাণহাট আৰক্ষী যানবাহন শাখা আৰু সেপন আৰক্ষী চকীৰ সহযোগত তালাচী চলাই যানবাহন আইন অমান্য কৰা সকলৰ বিৰুদ্ধে কঠোৰ হোৱাৰ পৰিলক্ষিত হয় মটৰচাইকেল আৰোহীয়ে হেলমেট পৰিধান নকৰা গাড়ী চালকে ছিটবেল্ট নলগোৱা সকলৰ লগতে যানবাহন আইন অমান্য কৰা সকলৰ পৰা 12,000 টকা জৰিমনা সংগ্ৰহ কৰে আনহাতে আৰক্ষীয়ে বহু পৰিমাণৰ বিলাতী সুৰাও জব্দ কৰিবলৈ সক্ষম হয় আমি অনুৰোধ কৰিছো দুচকীয়া মটৰচাইকেল স্কুটিত উঠা যাত্ৰীজনেও হেলমেট পৰিধান কৰাটো বাধ্যতামূলক গতিকে ৰাইজ আমি অনুৰোধ কৰিছো মটৰচাইকেল গাড়ী চালকজনে কেতিয়াও মাদক দ্ৰব্য সেৱন নকৰিব অন্যথাই এই যান বাহন আইন ভংগকাৰী চালকসকলক ফাইন দিয়া হ'ব অৰ্থাৎ জৰিমনা দিয়া হ'ব মটৰচাইকেল স্কুটি চালকৰ উপৰিও মটৰচাইকেল স্কুটিৰ পাছত বহা যাত্ৰীজনেও হেলমেট পৰিধান কৰাটো